তো গাইজ ফাইনেলি এইবাৰ Oppo F19 Pro Plus তো এতিয়া আমি আনবক্সিং কৰিম এই মোবাইলটো তো মই অলৰেডি আনবক্সিং কৰিছোঁ তো ভিডিঅ'টো চাইডত দেখুৱাই দিম এতিয়া আমি তো গাইজ এইটো হ'ল Oppo F19 Pro Plus তো এইটো 5G মোবাইল তো মই এতিয়া আনবক্সিং কৰোঁ তো চাই থাকক ভিডিঅ'টো তো এইটো হ'ল কিবা দিছি জন্মগোষ্ঠী আছে তাতে তো মেইন মালটো হ'ল এইটো Oppo F19 Pro Plus মই আগতে আনবক্সিং কৰিছোঁৱে এইটো চাই লওক মোবাইলটো তো কেমেৰাটো আছে 48 মেগাপিক্সেলৰ ৰিয়াৰ কেমেৰা আৰু ফ্ৰণ্ট কেমেৰা 16 মেগাপিক্সেলৰ তো ইয়াৰ পিছত এইটো যি ইয়াৰফোন এইটো 50 ৱাটৰ ফাষ্ট চাৰ্জিং আছে তো ডাটা কেবলডাল আছে মই দেখুৱাইছোঁ এইডাল হ'ল ডাটা কেবল তো এনেকৈ লগাই দিব লাগিব তো গাইজ মই এতিয়া এইটো মোবাইলতে কেইটামান ফটো ভিডিঅ' তুলি আছোঁ তো আপোনালোকক দেখুৱাই আছোঁ চাওক ইয়াত আপোনালোকে দেখা পাইছে যে ফিংগাৰ আপুনি ইয়াত প্ৰেছ কৰিব লাগিব তো অন হৈ যাব তো মই এতিয়া দেখুৱাই আছোঁ এইটো মোবাইলৰ কেমেৰাৰ কোৱালিটি তো গাইজ এইটো হ'ল ৰিয়াৰ কেমেৰা তো আপুনি 48 মেগাপিক্সেল +2+2 আছে এনেকুৱা ফ'কাছ কৰিব পাৰি এইটো চাওক কোৱালিটিটো চাই লওক তো কোৱালিটি মই এতিয়ালৈ বেয়া পোৱা নাই ঠিকে আছে কোৱালিটি ঠিক ঠাক আৰু ফ্ৰণ্ট কেমেৰাটো হ'ল 16 মেগাপিক্সেলৰ ইয়াত বেটাৰী আছে 4300 mAh এটা বস্তু বেয়া লাগিছে সেইটো হ'ল ইয়াৰফোনডাল মই ইয়াৰফোনডাল একদম ভাল পোৱা নাই সঁচা কৈছোঁ মোৰ এডাল বেলেগ ব্লুটুথ ইয়াৰফোন আছে বটৰ কিন্তু এইডাল ইয়াৰফোন মোৰ কি ভাল লগা নাই এইডাল কোৱালিটিটো মই একদম পচন্দ হোৱা নাই মই সেইকাৰণে কৈছোঁ অলপ ভাল কোৱালিটি দিলে ভাল লাগিল তাৰোপৰি ইয়াৰ যিটো চাৰ্জাৰ হয় সেইটো ৱেটটো অলপ বেছি আছে আৰু 50 ৱাটৰ এইটো ফাষ্ট চাৰ্জাৰ আছে তো 45 মিনিটৰ ভিতৰতে আপোনাৰ চাৰ্জ হৈ যাব এইটো ডাটা এইটো Oppo F19 Pro Plus এইটো ৰিয়েল ফুটেজ তো এতিয়া আমি মোবাইলটোৰ এবাউট ফোন আহিছোঁ তো এতিয়া স্পেচিফিকেশ্যনখিনি দেখুৱাই আছোঁ তো Oppo F19 Pro Plus মোবাইলটো তো এইটো ভাৰ্চনটো আপুনি দেখা হৈছে যে বেছবেণ্ড এণ্ড কাৰ্নেল তাৰপিছত ইয়াত কালাৰ OS ভাৰ্চন V11.1 এণ্ড্ৰইড ভাৰ্চন 11 তাৰপিছত ইয়াত যিটো প্ৰচেছৰ আছে সেইটো হ'ল Dimensity 800U অক্টা কোৰ তাৰপিছত ৰেম আছে আপোনাৰ ইয়াত 8GB প্লাছ 3GB আপুনি এক্সপেণ্ড কৰিব পাৰে 12 হ'ব পাৰে পিছলৈ তাৰপিছত ইয়াত যিটো ষ্ট'ৰেজ আছে 128GB টোটেল ষ্ট'ৰেজ আছে আৰু এতিয়া 108 এভেইলেবল আছে ষ্ট'ৰেজ তাৰোপৰি ইয়াত যিটো মডেল আপোনালোকে দেখা পাইছে তাৰপিছত দুখন চিম আপোনাৰ 5G প্লাছ আপুনি ছাপোৰ্ট কৰিব তাৰোপৰি 4Gটো ছাপোৰ্ট কৰিব 5G ছাপোৰ্ট কৰিব তাৰপিছত ইয়াত ষ্টেটাছ আপোনাৰ চাব পাৰে তাৰপিছত ইয়াত যিটো ইউজাৰ এগ্ৰিমেণ্ট প্ৰাইভেচি পলিচি এণ্ড মোৰ এইবিলাক আপুনি ইয়াত চাব পাৰে তো ইয়াৰ প্ৰাইচটো মই আনিছোঁ 18,000ত তো ইয়াত যিটো ৰিটেইলাৰ মেক্সিমাম ৰিটেইলাৰ প্ৰাইচ আছে সেইটো হ'ল 29,990 অৰ্থাৎ 30,000 তাৰোপৰি মই এইটো মোবাইল পাইছোঁ এতিয়া 18,000 তো 40% ডিছকাউণ্ট আছিল তো 40% ডিছকাউণ্ট ফ্লিপকাৰ্টত আছিল তো ফ্লিপকাৰ্ট আপোনালোকে গৈ অৰ্ডাৰ কৰিব পাৰে